নমস্কাৰ ধুনীয়া ইলচ আপোনালোকৰ বাবে এইটো হৈছে পিয়ৰ ডাইনুনি খুবেই ধুনীয়া ইয়াতে গোটেই ফুলখিনি অকল সূতা ফুলত ধুনীয়াকৈ কৰা হৈছে মিচিং ডিজাইনত বনোৱা হৈছে খুব ধুনীয়াকৈ এই পিয়ৰ ডাইনুনি ধুনীয়া যোৰা ল'ব পাৰিব 5,300 ৰুপিছত ল'ব পাৰিব এই পিয়ৰ ডাইনুনি যোৰা 5,300 টকাত ল'ব পাৰিব আৰু এইযোৰ হৈছে খুবেই ধুনীয়া এইযোৰ স্কাই ব্লু কালাৰ মাল্টি কালাৰ বুটা কৰি খুব ধুনীয়াকৈ কৰা হৈছে পিয়ৰ ডাইনুনি যোৰা এখন মেখেলাখন হ'ব এইযোৰ ল'ব পাৰিব 5,300 টকা 5,300 টকাত ধুনীয়াকৈ ল'ব পাৰিব হেভিকৈ ধুনীয়াকৈ বনোৱা হৈছে এইযোৰ হৈছে খুবেই ধুনীয়া পিয়ৰ ডাইনুনি এইযোৰ কিন্তু চেল বৰ্ডাৰ কৰা হৈছে খুব ধুনীয়াকৈ এনেকৈ বৰ্ডাৰটো কৰি যোৱা হৈছে মাজে মাজে সৰু সৰুকৈ বুটা কৰা হৈছে এখন হ'ব মেখেলাখন এইযোৰ ল'ব পাৰিব 4,800 ৰুপিছৰ ৰেডি টু ৱেৰ কৰি 4,800 টকা ৰেডি টু ৱেৰ কৰি ধুনীয়াকৈ ল'ব পাৰিব আৰু এইযোৰো খুবেই ধুনীয়া এইযোৰ পিংকত মাল্টি কালাৰ ফুল কৰি খুব ধুনীয়াকৈ কৰা হৈছে এবাৰ জুম কৰি ধুনীয়াকৈ দেখাই দিছোঁ এইযোৰ ল'ব পাৰিব 5,300 টকা ৰেডি টু ৱেৰ নোহোৱাকৈ 5,300 টকাত ল'ব পাৰিব আৰু যদি ভাবে ৰেডি টু ৱেৰ ল'ম বুলি ইয়াৰ লগতে 200 এটা এক্সট্ৰা পে'মেণ্ট কৰিলে ধুনীয়াকৈ ৰেডি টু ৱেৰ পাই যাব এইযোৰ হৈছে খুবেই ধুনীয়া হোৱাইট আৰু চিলভাৰ গুণা ধুনীয়াকৈ কৰা হৈছে পিয়ৰ ডাইন